নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। লক্ষীমপুৰ কংগ্ৰেছত খহনীয়া, এটা ভাইৰেল ভিডিঅ'ক লৈ দল ত্যাগ কৰিছে কংগ্ৰেছ নেতা হৰেণ শৰ্মাই। কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ লক্ষীমপুৰৰ কংগ্ৰেছ নেতা হৰেণ শৰ্মাৰ। লক্ষীমপুৰ জিলা কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ পদৰ পৰা পদত্যাগ কৰাৰ লগতে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও তেওঁ পদত্যাগ কৰিছে। লক্ষীমপুৰৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ এটা ভাইৰেল ভিডিঅ'ক লৈ হৈছিল বিতৰ্ক। উদয় শংকৰ হাজৰিকাৰ এই সম্পৰ্কত গোচৰ ৰুজু কৰিবলৈ আহ্বান জনাইছিল হৰেণ শৰ্মাই, কিন্তু উদয় শংকৰ হাজৰিকাই গোচৰ ৰুজু কৰিবলৈ অমান্তি হোৱাত কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে হৰেণ শৰ্মাই। উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক অভিযোগ আনিছে দল ত্যাগী কংগ্ৰেছ নেতা হৰেণ শৰ্মাই। ভাইৰেল ভিডিঅ'টো সঁচা বুলি স্বীকাৰ উদয় শংকৰ হাজৰিকাই আৰু এই কথা তেওঁক স্বীকাৰ কৰিছে বুলি উল্লেখ কৰিছে। এই ভিডিঅ' প্ৰসংগত লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাৰ নামো লৈছিল হৰেণ শৰ্মাই। নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ' ভাইৰেল হোৱাৰ পিছতেই সংবাদ মেল পাতি ভিডিঅ'টো সম্পাদিত বুলি দাবী কৰিছিল কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই। আৰু এই সন্দৰ্ভত আগবাঢ়িছো সঞ্জীৱ লাহনৰ এক ৰিপৰ্ট। নির্বাচনে মাত্র কেটামান ঘণ্টা বাকি, ইয়ার পিছত কিন্তু গড়া খহনীয়া শেষ হওয়া নাই কংগ্রেস দলত। লক্ষীমপুর কংগ্রেসত এবার নতুন একটা বিস্ফোরণ যে কংগ্রেস দলের মেডিয়াচলের যেগারী সভাপতি হরেণ শর্মায় পদত্যাগ করেছে, কংগ্রেস ত্যাগ করেছে সচার্থত কবলে গেলে। আর তেখেতর এটা অভিযোগ যে এজন চরিত্রহীন ক্যান্ডিডেটর হয়ে নির্বাচনী কাম কাজখিন জড়িত থাকবে নয়। মানে হরেণ শর্মার পুনঃপুনে কথা পাতি যে একবারে চমুকে কিয় আপনি কংগ্রেস ত্যাগ করলে। মই লক্ষীমপুৰ আমাৰ লোকসভা সমষ্টিত যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছ দলে দিলে, আজি আপোনালোকে গোটেই অসমৰ মানুহে দেখা পালে তেওঁ এটা ভিডিঅ' ভাইৰেল। আৰু মই এজন আইনী ব্যক্তি হিচাপে, অধিবক্তা হিচাপে তেওঁক পৰামৰ্শ দিছিলোঁ। মই মেডিয়াচলৰ চেয়াৰমেন হিচাপে এটা প্ৰেছ মিটো কৰিছিলোঁ, কৰি তেওঁক গোটেই কথাখিনি ডিফেম দিবলৈ বিচাৰিলোঁ। কিন্তু লাষ্টত কালি যেতিয়া এইটো লক্ষীমপুৰৰ বিধায়কে ছফ্টৱেৰ যোগেদি প্ৰমাণ কৰিলে এইটো ফেক নহয়, এইটো অৰিজিন হয়, তেতিয়া তেওঁকো মই সুধিলোঁ যে এইটো ফেক হয় নে অৰিজিন হয়। কিন্তু তেওঁক মোকতো ফেক বুলি ক'ব পৰা নাই। তেওঁলোকে এইজনী ছোৱালীয়ে ফোন কৰা বুলি কৈছে আৰু ফোন কৰি এইবিলাক কৰি মোক ব্লেকমেইলিং কৰিছিলে। মানে প্ৰচাৰ মাধ্যমতে হওক বা বিভিন্ন সামাজিক মাধ্যমত যিটো ভিডিঅ' ভাইৰেল হৈ আছে সেইটো সঁচা তেখেতে নিজ মুখে স্বীকাৰ কৰিছে আপোনাৰ আগত? তেখেতে মোক ক'লে তেওঁ এই ছোৱালীজনীৰ লগত ফোন কৰা, মানে এইটো ভিডিঅ' মানে কলিং কৰাটো সঁচা বুলি কৈছে। সেইকাৰণে আপুনি কংগ্ৰেছ ত্যাগ কৰিলে নে আৰু বেলেগ অন্তৰ্নিহিত কাৰণ আছে? সেইকাৰণে মই তেনেকুৱা এজন ব্যক্তিক, যেতিয়া কংগ্ৰেছৰ নিচিনা এটা দলে, ইমান পুৰণি ইতিহাস থকা দলে এনেকুৱা ব্যক্তিক মানে টিকেট দিয়াৰ পিছত আৰু তেওঁৰ লগত মই কেনেকৈ নিৰ্বাচন খেলিম আৰু এই দলটোত কেনেকৈ মোৰ থাকিম, আজি মোৰ সতি সন্ততিয়ে মোক সুধিব, প্ৰশ্ন সুধিব। ইয়াৰ পূৰ্বেও এটা বিতৰ্ক আহিছিলে যেতিয়া নেকি দলীয় প্ৰাৰ্থিত্ব দিছিলে যে ভূপেন কুমাৰ বৰাক বহু টকা দি দলীয় প্ৰাৰ্থিত্ব পাইছে বা টিকেট লৈছে বুলি, তেনেকুৱা এটা অভিযোগ উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে আছিলে। সেই তেতিয়াও আপুনি গম পোৱা নাছিলে নেকি যে তেখেতৰ যে একেবাৰে নিকা ভাৱমূৰ্তি এজন মানুহ নহয়? নাই, সেইখিনি ভিতৰুৱা কথা, মই সেই ভিতৰুৱা কথাখিনিত নাজাওঁ। এইবোৰ টকা পইচাৰ লেনদেন কি হৈছে নহৈছে মই নাজানো, সেইখিনিত মই নাজানো। কিন্তু মই আছিলোঁ, তেওঁক মই ভাল ব্যক্তি বুলিয়ে ভাবি আছিলোঁ, এজন সমাজকৰ্মী বুলি ভাবি আছিলোঁ বহুদিন। কিন্তু এই ভিডিঅ'টোৰ ক্ষেত্ৰত যেতিয়া মই ডিফেম দিবলৈ গৈ ময়ে তেওঁক ক'লোঁ যে তেওঁ কিয় হেৰি নকৰে, কেছ তেওঁ কিয় নিদিয়ে, গতিকে তেওঁক পিছত মই গম পালোঁ কেছ নিদিয়া অৰ্থটো তেওঁ ইয়াত জড়িত আছে। এই ভিডিঅ'টো এইটো ভিডিঅ' এতিয়া আপুনি কংগ্ৰেছ ত্যাগ কৰি কি সিদ্ধান্ত লৈছে, কোনোবা ৰাজনৈতিক দলত যাব নে মানৱ ডেকাই যেনেদৰে কৈ আছে, লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাই যেনেদৰে কৈ আছে, বিজেপিলৈ আপুনি যাব নেকি, কেনেকুৱা আপুনি আমি কি অনুমান কৰিব পাৰোঁ? চাওক, বিজেপি দলটো এতিয়া গোটেই, এতিয়া অসম নহয় নহয়, গোটেই দেশখনত, বিশ্বত এটা আগস্থানপ্ৰাপ্ত বিজেপি দল হৈছে। গতিকে বিজেপি দলে বহুত কাম কৰিছে, মই বিজেপি দলতে আছিলোঁৱেই, কিন্তু কিবা কাৰণত মই আহিছিলোঁ। কিন্তু এতিয়া মই দেখিলোঁ ইয়াতো অতি বেয়া কিছুমান মানুহক লৈ ৰাজনীতি হৈছে, এজন প্ৰাৰ্থীক এনেকুৱা এটা মানে হেৰিয়াত দি প্ৰাৰ্থিত্ব আগবঢ়াইছে, গতিকে মই আৰু ইয়াত থকাৰ ভবা নাই, মই নাথাকোঁ বুলি ভাবিছোঁ। আৰু এইখিনি বতৰ ৰথত গৈ উপস্থিত হৈছে গৈ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। আমি পোনপটীয়াভাৱে তেওঁৰ ভাষণৰ মাজলৈ লৈ গৈছো। ইসকে সাথ জোড়া গয়া অর ইসমে 370,000 নল কা কানেকশন উদালগিরি মে দিয়া গয়া, ইয়ে ভি হমকো ধ্যান মে রাখা। প্রধানমন্ত্রী আবাস যোজনা 4 করোড় লোগো কো পক্কে মকান পক্কে ছত কে সাথ জোড়া গয়া, অর ইয়াহাঁ ভি লগভগ 170,000 লোগোঁ কো ইসকে সাথ জোড়া গয়া। আয়ুষ্মান ভারত, আয়ুষ্মান ভারত মে
11 लाख परिवारों को 5 लाख रुपए का हेल्थ कवर मोदी जी ने दिया और यहां भी 27 लाख परिवारों को गंभीर बीमारी से लड़ने के लिए 5 लाख रुपए का हेल्थ कवर दिया गया। इस तरीके से आगे बढ़े। मैं यहां पर यह भी बताना चाहता हूं कि 80 करोड़ की जनता को प्रधानमंत्री किसान सम्मान निधि, 12 करोड़ की जनता को प्रधानमंत्री किसान सम्मान निधि दिया गया और यहां पर भी प्रधानमंत्री किसान सम्मान निधि के साथ आपको जोड़ा गया। प्रधानमंत्री गरीब कल्याण अन्न योजना में 80 करोड़ भाइयों को 5 किलो गेहूं या 5 किलो चावल, 1 किलो दाल देने की व्यवस्था की गई और यहां पर भी असम में बड़ी संख्या में इसमें हमने आप लोगों को जोड़ने का प्रयास किया। अभी आपको जानकर खुशी होगी कि अगले 5 साल में मोदी जी के नेतृत्व में फिर से 3 करोड़ मकान और पक्के बना करके दिए जाएंगे, 3 करोड़ मकान दिए जाएंगे। प्रधानमंत्री गरीब कल्याण योजना अगले 5 साल के लिए फिर से चलेगी और इसी तरीके से विकास के दृष्टि से हमारे यहाँ हर कार्यक्रम को आगे बढ़ाया जाएगा और उनको आगे लाया जाएगा। मित्रों, मैं यहाँ आपसे दिलीप सैकिया जी के लिए समर्थन मांगने के लिए आया हूँ। बताइए, दिलीप सैकिया को आप समर्थन देंगे ना? देंगे ना? कमल के निशान पर बटन दबाएंगे ना? इनको वोट देंगे ना? मित्रों, इनको वोट देने का मतलब है मोदी जी को प्रधानमंत्री बनाना और देश को आगे ले जाना। इसके लिए हम काम करेंगे। मित्रों, यह हमारे दिलीप सैकिया जी बहुत ही होनहार कार्यकर्ता, आपके हर दुख सुख में शामिल होने वाले नेता और देश की राजनीति में प्रमुख योगदान करने में आप कभी पीछे नहीं रहे हैं। इनको आपका आशीर्वाद मिलना चाहिए, ये मैं निवेदन करने के लिए आया। मैं यहां ये भी बताना चाहता हूं कि एक तरफ भारतीय जनता पार्टी है जो मोदी जी के नेतृत्व में भ्रष्टाचार हटाओ और देश को आगे ले जाओ इस काम में लगी है और दूसरी ओर इंडी गठबंधन है, ये खमंडिया गठबंधन है जो कहता है भ्रष्टाचारियों को बचाओ और परिवार की पार्टियों को बढ़ाओ। अब आपको तय करना है कि एक तरफ मोदी जी का भ्रष्टाचार हटाओ है और एक तरफ इंडी अलायंस का भ्रष्टाचार बचाओ है। आप बताइए, इंडी अलायंस में कांग्रेस के जब यूपीए की सरकार थी तो कोयला घोटाला हुआ था कि नहीं हुआ था? हुआ था कि नहीं हुआ था? जोर से बोलो। आप बताइए, पनडुब्बी घोटाला हुआ था कि नहीं हुआ था? ऑगस्टा वेस्टलैंड का घोटाला हुआ था कि नहीं हुआ था? आप बताइए कि उस समय चीनी घोटाला हुआ था कि नहीं हुआ था? चावल घोटाला हुआ था कि नहीं हुआ था? आप बताइए, मुलायम सिंह के बाद अखिलेश की सरकार में लैपटॉप घोटाला हुआ कि नहीं हुआ? आप बताइए, उन्होंने ये गोमती रिवर फ्रंट का घोटाला किया कि नहीं किया? आप बताइए, उन्होंने खाद्य सामग्री का घोटाला किया कि नहीं किया? आप बताइए, डीएमके ने बालू घोटाला किया कि नहीं किया? आप बताइए, आपके पड़ोस में टीएमसी ने टीचर भर्ती घोटाला किया कि नहीं किया? आप बताइए, उन्होंने गाय की स्मगलिंग का घोटाला किया कि नहीं किया? रोज वैली का घोटाला किया कि नहीं किया? आप बताइए, लालू ने चारा घोटाला किया कि नहीं किया? आप बताइए, लालू ने जमीन के बदली नौकरी का घोटाला किया कि नहीं किया? ये सारे घोटालेबाज एक साथ एकत्र आकर इंडी अलायंस में चुनाव लड़ रहे हैं और दूसरे तरफ हमारे साफ सुथरे भ्रष्टाचार हटाओ के मुहिम के साथ विकास की राजनीति करने वाले नरेंद्र मोदी जी के नेतृत्व में दिलीप सैकिया खड़ा है, यूपीपीएल खड़ा है, एजीपी खड़ा है। इसको हमको समर्थन देना है, इसको हमको आगे ले जाना है। मैं यहां आया हूं तो आपको याद दिलाना चाहता हूं, ये इंडी गठबंधन के लोग या तो जेल में है या फेल पर है।
ये सारे नेता इसी प्रकार से हैं। मैं आपको बताना चाहता हूं, बताइए राहुल गांधी बेल पर है कि नहीं है? जोर से बोलो भाई, राहुल गांधी बेल पर है कि नहीं है? आप बताओ सोनिया गांधी बेल पर है कि नहीं है? आप बताओ पी चिदंबरम बेल पर है कि नहीं है? आप बताओ कार्तिक चिदंबरम बेल पर है कि नहीं है? आप बताओ लालू यादव जे बेल पर है कि नहीं है? आप बताओ टीएमसी के नेता बेल पर है कि नहीं है? आप बताओ संजय सिंह बेल पर है कि नहीं है? आप बताओ ये डीएमके के नेता बेल पर है कि नहीं है? आप बताओ ये हेमंत सोरेन पूर्व मुख्यमंत्री जेल में है कि नहीं है? आप बताइए ये अरविंद केजरीवाल जेल में है कि नहीं है? आप बताओ बिनोद मनीष सिसोदिया जेल में है कि नहीं है? आप बताओ आजम खान जेल में है कि नहीं है? आप बताओ सत्येंद्र जैन जेल में है कि नहीं है? आप बताओ टीएमसी के मंत्री जेल में है कि नहीं है? आप बताओ डीएमके के मंत्री जेल में है कि नहीं है? ये सारे नेता या तो बेल पर है या जेल में है, यही दो स्थान पर ये खड़े। आप बताइए ऐसे लोगों को आने देना है क्या? ऐसे लोगों को शासन दोगे क्या? इनको आगे आने देना है क्या? जरा जोर से बोलो, आने देना है क्या? आने देना है क्या? मैं पीछे से आवाज सुनना चाहता हूं, आने देना है क्या? और एनडीए को आगे आने देना है ना? आने देना है ना एनडीए को? आप बताओ यूपीपीएल को आगे आने देना है ना? एजीपी को आगे आने देना है? और बीजेपी के प्रत्याशी दिलीप सैकिया को फिर से सांसद चुनकर भेजोगे ना? भेजोगे ना? इधर से आवाज आनी चाहिए, भेजोगे ना? आपका बहुत बहुत धन्यवाद। जय भारत, जय अहम। और उत्तर प्राय निवासी প্ৰচাৰ অভিযানৰ ভাষণৰ পূৰ্বতে সম্প্ৰচাৰ আছিল। ওদালগুৰিৰ ৰজা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আজি উপস্থিত থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, দিলীপ শইকীয়া, ভৱেশ কলিতা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বহুত বহুত ধন্যবাদ। এতিয়া আমাৰ সভা ভংগ। ধন্যবাদ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। জনালে প্ৰণাম। নলবাৰীৰ হৰি মন্দিৰ, বিলবেশ্বৰ দেৱালয়, বাসুদেৱ মন্দিৰ আৰু শিৱ মন্দিৰলৈও নিজৰ সেৱা আগবঢ়ালে মোদীয়ে। নলবাৰীৰ জনসমুদ্ৰক ব্ৰহ্মপুত্ৰৰ বিশাল জলৰাশিৰ সৈতে তুলনা কৰিলে মোদীয়ে। মা কামাখ্যা আৰু মা কালিকে চৰণো মে প্ৰণাম কৰতা হুঁ। মে শ্ৰী হৰি মন্দিৰ, শ্ৰী বাসুদেৱ মন্দিৰ, बिल्केश्वर मंदिर और शिव मंदिर को भी सर झुकाकर नमन करता हूँ। নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেছাডৰ বুলি কৈ মোদীয়ে কংগ্ৰেছক সমালোচনাও কৰে। গামোচা পিন্ধিলেও কংগ্ৰেছে সমালোচনা কৰে বুলিও আক্ষেপ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছৰ অসমৰ লোকৰ ভাৱনাৰ প্ৰতি কোনো গুৰুত্ব নাই বুলিও উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কসম কে গামোচা কা ব্ৰাণ্ড এম্বেছাডৰ তো খুদ আপকা মোদী হে, লেকিন ভাইয়ো বহনো কংগ্ৰেছ কো দেশ কি বিৰাসত ইছে ভি দিক্কত হে। মে আসাম কে স্থানীয় পৰম্পৰাও কে কপড়ে পেন লেতা হুঁ। হাইলাকান্দি নির্বাচনী প্রচার সামরি দক্ষিণ করিমগঞ্জত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজি বরাক চারিখনকো নির্বাচনী সভাতে অংশগ্রহণ করব। হাইলাকান্দি বিজেপির প্রার্থী কৃপানাথ মালার হয়ে প্রচার চলার পিছত শিলচরের প্রার্থী পরিমল শুক্লবৈদ্যর হয়েও চলাব নির্বাচনী প্রচার। ইখনের পিছত সিখনকৈ জনসভা সম্বোধন করেছে আর নির্বাচনী প্রচার সভাত অংশগ্রহণ করার পিছতেই প্রতিটি দিনতেই মুখ্যমন্ত্রীর এয়া ব্যস্ত সূচী। এবার
হাইলাকান্দি এটা নির্বাচনী প্রচার সামৰি দক্ষিণ করিমগঞ্জলৈ ৰাওনা হৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বৰাকৰ চাৰিখনকৈ নির্বাচনী প্রচার সভা তেওঁ আজি অংশগ্রহণ করব হাইলাকান্দির বিজেপি প্রার্থী কৃপানাথ মালার হৈতেও নির্বাচনী প্রচার চলালে আর এতিয়া শিলচর প্রার্থী পরিমল শুক্লবৈদ্যৰ হৈও নির্বাচনী প্রচার চলাব কোকৰাঝাৰ নিৰ্বাচন খেলিব নোৱাৰিব নবকুমাৰ শৰণীয়া অনুসূচিত জাতিৰ নহয় নবকুমাৰ শৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায়দান নবকুমাৰ শৰণীয়াৰ জাতিগত প্ৰমাণপত্ৰক ভুৱা ঘোষণা কৰা হৈছে জাতিগত প্ৰমাণপত্ৰ সন্দৰ্ভত আদালতে দিছে ৰায়দান ভুৱা প্ৰমাণপত্ৰৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল নবশৰণীয়া কোকৰাঝাৰ লোকসভা সমষ্টিত দিব নোৱাৰিব মনোনয়ন আন সমষ্টিত নিৰ্বাচন খেলিব পাৰিব নবকুমাৰ শৰণীয়াই নিৰ্বাচনৰ প্ৰাক্ষণত সংকটত এতিয়া নবশৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰ আমাৰ ভাৰতৰ যিটো ছিষ্টেম ইয়াত জুডিচিয়াৰীৰ এটা সুকীয়া স্থান আছে গতিকে আজি আইনে যিটো কথা কৈছে সেইটো আমি সবে মানি চলিব লাগিব গতিকে ইয়াৰ পৰৱৰ্তী কথা কি হ'ব সেইটো তেখেতৰ ওপৰত ডিপেণ্ড কৰিব আৰু পৰৱৰ্তী সময়ত তেখেতসকলে কি ইনিচিয়েটিভ লয় ইয়াৰ ওপৰত ডিপেণ্ড হ'ব এই কথাটো যিহেতু লাহেকৈ সব কথাটো প্ৰমাণ হৈ আহিছে ইয়াৰ ওপৰত বিচাৰ কৰিব আইনী ব্যৱস্থা আছে দেশত গতিকে সেই ব্যৱস্থাৰ মাজেৰে এই গোটেইখিনি কথাটো হ'ব বুলি মই নমস্কার মই আমাৰ কোকৰাঝাৰ বাকী ৰাইজলৈ বতা ৰাইজলৈ আপোনালোকে বহু আশা কৰি আছিল যে আজি আমাৰ হাইকোর্টৰ কেছটো ভাল হ'ব আৰু আমি নমিনেশ্যন দিব পাৰিম কিন্তু দুৰ্ভাগ্য যে আজি কেছৰ ৰায়দান আমাৰ বিপক্ষে গৈছে আমি মহামান্য আদালতক আমি শ্ৰদ্ধা সন্মান কৰোঁ এই সম্পৰ্কত আমাৰ কোনো অভিযোগ নাই কাৰণ যিহেতু চৰকাৰী পক্ষে ষড়যন্ত্ৰমূলকভাৱে আমাৰ এইবিলাক কৰিছে গতিকে তেনেকুৱা ক্ষেত্ৰত সকলোৰে এটা আশা আছিল যে হয়তো এনেকুৱা ধৰণৰ হ'ব পাৰে এতিয়া যিয়ে নহওক অহা 19 তাৰিখে আমি নমিনেশ্যন দিম আমাৰ যিখিনি গুৱাহাটী সমৰ্থক বা স্পেচিয়েলি আমাৰ যিসকল কৰ্মী আছে তেখেতসকলক আমি আমন্ত্ৰণ জনাইছোঁ আমি আশা কৰিছোঁ যে অহাকালি নমিনেশ্যনৰ পিছত 20 তাৰিখত যদি স্কুটিনিত নৱকনীয়া ষ্টেণ্ড হয় এজ এম পি কেন্দ্ৰ হিচাপে তেতিয়াহ'লে নিশ্চিতভাৱে আমি এই ৰাজনৈতিক সংগ্ৰামখন আগবঢ়াই লৈ যাব পাৰিম গতিকে তাৰ কাৰণে অলৰেডি আমি হাইকোৰ্টত আকৌ এপ্ৰ'চ কৰা হৈছে ৰাইজে নিশ্চিন্ত থাকক আপোনালোকে আমাৰ প্ৰতি যিখিনি আস্থা ভৰসা বিশ্বাস ৰাখিছে সেইখিনি অটুত থাকক আমি যিকোনো বিপদ বা যিকোনো এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে যোনৰ কাৰণে আমি ৰেডি আছোঁ আৰু আপোনালোকে আমাক যিখিনি ছাপৰ্ট বা যিখিনি সহায় সহযোগিতা কৰিছে তাৰ কাৰণে মই আটাইলৈ কৃতজ্ঞতা হওঁ ধন্যবাদ জনাইছোঁ গুজৰাটৰ গান্ধীনগৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব' অমিত শ্বাহৰ সমৰ্থনত গেৰুৱা হৈ পৰিছে গান্ধীনগৰৰ ৰাজপথ সহস্ৰাধিক সমৰ্থকক লগত লৈ অমিত শ্বাহৰ ৰোড শ্ব' গান্ধীনগৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী অমিত শ্বাহ কাইলৈ অমিত শ্বাহে দাখিল কৰিব মনোনয়ন পত্ৰ আৰু মনোনয়ন দাখিলৰ পূৰ্বে আজি এনেদৰে এটা বিশাল ৰোড শ্ব'ৰ আয়োজন কৰা হ'ল কাইলৈ গুজৰাটত মনোনয়ন দাখিলৰ অন্তিমটো দিন আৰু 7 মে'ত গুজৰাটত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন আৰু সেই নিৰ্বাচনৰ প্ৰাক্ষণত এনেদৰে এতিয়া গুজৰাটৰ গান্ধীনগৰ এই ৰাজপথ সম্পূৰ্ণৰূপে গেৰুৱা হৈ পৰা পৰিলক্ষিত হৈছে भारतीय जनता पार्टी का व्याप बढ़ाने के लिए विस्तार बढ़ाने के लिए जिन्होंने काम किया है भारतीय जनता पार्टी की नींव मजबूत करने का यश जिनके सर है और जो भारत की राजनीति के चाणक्य भी माने जाते हैं वैसे केंद्रीय गृह एवं सहकारिता प्रधान अमित भाई शाह हमारे साथ है गांधीनगर लोकसभा के लोकसभा जिम्मेदारी कर रहे हैं और आज उनके रोड शो में शामिल हुए हैं सर बहुत स्वागत न्यूज 18 में सर अब की बार 400 के पार ये नारा पिछले चुनाव का अगर जो परिणाम देखें तो 5 राज्य ऐसे थे जिनसे आपको 100% के करीब सीट्स मिली थी तो इस बार कौन से स्टेट को साथ लेके आपको लगता है कि 400 का जादू आंकड़ा पार कर पाएंगे हम ओडिशा में बढ़ेंगे तेलंगाना में बढ़ेंगे तमिलनाडु में बढ़ेंगे पश्चिम बंगाल में बढ़ेंगे कई सारे राज्यों में एक दो सीटें छूट गई हैं वहाँ पर 100% करेंगे उत्तर प्रदेश में भी हमारी सीटों की बढ़ोतरी सर जिस सीट से आप ये दूसरी बार चुनाव लड़ने जा रहे हैं इसी सीट से
अटल बिहारी वाजपेयी चुनाव लड़ चुके हैं, डिप्टी प्राइम मिनिस्टर लाल कृष्ण अडवाणी भी चुनाव लड़ चुके हैं, कैसी अनुभूति इस सीट से लड़ने की दोबारा चुनाव लड़ रहे हैं? अटल जी अडवाणी जी का भी मैं चुनने इच्छा था, यहीं से मैं 30 साल तक विधायक सांसद रहा हूं, हमारे अपने लोग हैं, मैं इन्हीं के बीच में बड़ा हुआ हूं, कार्यकर्ता बना हूं, विधायक बना, सांसद बना, राष्ट्रीय अध्यक्ष बना, गृह मंत्री बना, जो कुछ भी मुझे दिया है इसी क्षेत्र में। सर, गुजरात में हर सीट 26 सीट 5 लाख की लीड से जीतने का जो लक्ष्यांक है, अगर पिछले चुनाव की बात करें सिर्फ 4 सीटें ऐसी थी इंक्लूडेड योर सीट के जिसमें से 5 लाख की लीड मिली थी, तो अभी किस जादुई मंत्र से आपको लगता है कि हर सीट पे 5 लाख की लीड मिलेगी गुजरात में? देखिए, मैं इतना कह सकता हूँ, हर सीट पर हमारी लीड में बढ़ोतरी होगी और जिसका नोट लेना पड़े ऐसी बढ़ोतरी। सर, कई जांच एजेंसियां हैं, ईडी से लेकर सीबीआई, विरोध पक्ष जो है वो आरोप लगा रहे हैं, कहीं ना कहीं सवालिया निशान लगा रहे हैं जांच एजेंसियों पे, आप इन जांच एजेंसियों की कामगिरी को किस तरह से देखते हैं? देखिए, जांच एजेंसी अपनी काम कर रही है, अगर किसी को भी ग्रीवेंसेस है तो कोर्ट में जाना चाहिए, वो कोर्ट में नहीं जाते हैं और प्रेस के पास जाते हैं। मुझे तो लगता है मीडिया ने कभी न कभी उनको बताना पड़ेगा, इसका राइट फोरम कोर्ट है। सर, मैनिफेस्टो की अगर बात करें, भाजपा ने यूनिफॉर्म सिविल कोड की बात की है, यूनिफॉर्म सिविल कोड की बात की है मैनिफेस्टो में, और वन नेशन वन इलेक्शन की बात की है, किस तरह से ये वचन पूरा कर पाएंगे, कब कर पाएंगे और इससे जनता को क्या फायदा है? देखिए, यूनिफॉर्म सिविल कोड तो उत्तराखंड से हमने शुरुआत कर दी है और मुझे विश्वास है देश की जनता इसका स्वागत कर रही है और आने वाले दिनों में भारतीय जनता पार्टी का संकल्प है कि देश भर में यूनिफॉर्म सिविल कोड को लाने के लिए हम प्रयास करेंगे। जहाँ तक वन नेशन वन इलेक्शन का सवाल है, रामनाथ कोविंद जी की अध्यक्षता में कमेटी बनी थी, उसने अपनी पॉजिटिव रिपोर्ट भारत सरकार को दे दी। हम आने वाली टर्म में सरकार बनने के बाद वन नेशन वन इलेक्शन के लिए कटिबद्ध। सर, सीए लागू होने के बाद कई विरोधी पार्टियों ने इसे विरोध जताया है, इस निर्णय का मूल्यांकन आप कैसे करेंगे? देखिए, भारत की संसद का कानून है, इसमें स्टेट को कुछ नहीं करना है और ये कानून अब हकीकत है। सर, आखिरी सवाल, आप सहकारिता मंत्री भी हैं, बहुत सारे परिवर्तन आए हैं सहकारिता क्षेत्र में आपकी अगुवाई में, अगले 5 साल में क्या परिवर्तन देख रहे हैं? हमारे घोषणा पत्र में नरेंद्र भाई ने सहकारिता का भी लक्ष्य रखा है, हम सहकारिता नीति लेकर आएंगे, दुग्ध समितियां और पैक्स इसका चाला बुनकर ग्रामीण स्तर पर कोऑपरेटिव को मजबूत करेंगे। सर, आपको अपने चुनाव प्रचार के लिए बहुत बहुत शुभकामनाएं। तो ये थे केंद्रीय गृह एवं सहकारिता प्रधान अमित शाह, कैमरा पर्सन हिरेन शाह के साथ गीता मेहता, न्यूज 18। আৰু কাইলৈ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, মুঠ 5টা সমষ্টিত হ'ব ভোটযুদ্ধ। 5 সমষ্টিৰ ক্ৰমে ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰত হ'ব ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ পৰিছে। নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। স্পৰ্শকাতৰ ভোটকেন্দ্ৰসমূহত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। এই সন্দৰ্ভত আগবঢ়াইছো হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট। কাইলৈ যিহেতু ৰাজ্য প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হ'ব, নিৰ্বাচনৰ আচলতে আটাইতকৈ গুৰুত্বপূৰ্ণ এটা সমষ্টি হৈছে লখিমপুৰ সমষ্টি। আৰু লখিমপুৰ সমষ্টি আচলতে কেনেদৰে সাজু আৰু প্ৰশাসন কেন্দ্ৰে সাজু তাকে জানিবলৈ মোৰ লগত জিলা উপায়ুক্ত আছে, তেখেতৰ পৰা আমি জানিব বিচাৰিম। আৰু এইটো ইতিমধ্যে যিহেতু যিসমূহ EVM সেই EVM আচলতে কেন্দ্ৰসমূহ পঠোৱা হৈছে আৰু লগতে যিবোৰ আচলতে চেণ্টাৰ সেই চেণ্টাৰ ব্যৱস্থা যিহেতু গ্ৰহণ কৰা হৈছে। আৰু এই মুহূৰ্তত দেখিছে আপুনি, আমি সেই পৰিৱেশ দেখাবলৈ চেষ্টা কৰি আছোঁ। লখিমপুৰৰ যি SP অফিচৰ সমীপত যিখন খেলপথাৰ আছে, সেই খেলপথাৰৰ পৰা ইয়াত যিহেতু এই EVMসমূহ
পঠোৱাৰ ব্যৱস্থা কৰা হৈছে, লগতে ভি ভি পেট মেচিনসমূহ পঠোৱাৰ ব্যৱস্থা ইতিমধ্যে কৰা হৈছে। আৰু লগতে ক'ব বিচাৰিম যে এই ইয়াৰ পৰা ৰঙানদী, লগতে লখিমপুৰ সদৰ আৰু নাওবৈচা, লগতে বিপুৰা যি সমষ্টি আছে, এই চাৰিটা বিধানসভা সমষ্টিৰ বাবে ইয়াৰ পৰা যিহেতু বিশেষকৈ যি EVM আছে বা ভি ভি পেট যিবোৰ মেচিন আছে বা যিবোৰ লাগতিয়াল বস্তু আছে সেই বস্তুসমূহ পঠোৱা হৈছে। আৰু এই মুহূৰ্তত মোৰ লগত জিলা উপায়ুক্ত আছে, তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। বাইদেউ, কালি যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচন, আটাইতকৈ গুৰুত্বপূৰ্ণ সমষ্টি লখিমপুৰ সমষ্টি, গতিকে আপোনালোকে কেনেদৰে সাজু হৈছে? এতিয়া আমি আমাৰ নিৰ্বাচনৰ কাৰণে আমি বহুত ধুনীয়াকৈ সাজু হৈছোঁ। আমাৰ যিমান পলিং ষ্টেচনছ আছে সেইটো আমি সাজু কৰি দিছোঁ, ৰেডি কৰি দিছোঁ। আমাৰ পলিং পাৰ্টি আজি গোটেই আমাৰ EVMs আৰু মেটেৰিয়েল লৈ পিনি ইয়াৰ পৰা ওলাই আছে। তেওঁলোকক আমি প্ৰপাৰলি ব্ৰিফিং কৰিছোঁ, ট্ৰেইন আপ কৰা হৈছে, আৰু ট্ৰান্সপৰ্ট চেলৰ আমাৰ যিমান ভেহিকলছ আছে সেইটোও মানে এতিয়া এই পৰ্যায়ত ৰেডি আছে। চ' আমাৰ অভাৰঅল যিমান ইলেকশ্যনৰ প্ৰি প্ৰিপেয়াৰনেছ হ'ব লাগে সেইটো আমি একদম প্ৰপাৰলি আছোঁ। কিমানটা ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু লগতে কিমান মানুহ ইয়াত জড়িত কৰা হৈছে এইবাৰ বিশেষকৈ নিৰ্বাচনত? আমাৰ ইয়াত লখিমপুৰ জিলাত টোটেল 739 পলিং ষ্টেচনছ আছে। তো সেই 739 পলিং ষ্টেচনৰ এগেইনষ্টত যিমান পলিং পাৰ্টিৰ দৰকাৰ আছে, মানে এটা পলিং ষ্টেচনৰ এগেইনষ্টত চাৰিজনৰ যি পলিং পাৰ্টি থাকে, তেনেকুৱা আমি 739 পলিং ষ্টেচনৰ এগেইনষ্টত লগাই দিছোঁ, মানে এপইণ্ট কৰিছোঁ।